ইমান দিনৰ পৰা মই যিগৰাকী শৰ্মিলাক দেখি আহিছিলোঁ, আজি কিন্তু এগৰাকী বেলেগ শৰ্মিলাক আৱিষ্কাৰ কৰিলোঁ। আচলতে আমাৰ কোম্পানীৰ বিপদৰ সময়ত তুমি ইমান চিনচিয়াৰলি কাম কৰি আমাক উদ্ধাৰ কৰিলা। এতিয়া হয়তো কথাবোৰ সকলোৱে গম পাইছে বুলি আপোনালোকে ভয় খাইছে, লাজ পাইছে। কিন্তু এই ঘটনা বিয়াৰ দিনা ৰভাৰ তলিত হোৱা হলে কি পৰিস্থিতি হ'লহেঁতেন আপোনালোকে ভাবি চাইছেনে? অৰ্ধাংগিনী আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 বজাত।